যাযাবর মই এটি যাযাবর ধরার ডিঙে দীপাঙে লরণি বিচারিনি জাগর মই এটি যাযাবর মই এটি যাযাবর ধরার ডিঙে দীপাঙে লরণি বিচারিনি জাগর মই এটি যাযাবর মই এটি যাযাবর। গুৱাহাটী অনতাৰ কেন্দ্ৰত ভূপেন হাজৰিকাৰ চাকৰি ভালেই চলি থাকিল। গানৰ মাজেৰেই শ্বিলং ৰেডিঅ' ষ্টেচনৰ গায়িকা চন্দনাৰ লগত নেদেখাকৈয়ে মেলিলে প্ৰেমৰ গজালি। সন্ধিয়া 8:15 শ্বিলং ৰেডিঅ'ৰ পৰা চন্দনা বৰুৱাই গান গাই প্ৰেম নিবেদন কৰে আৰু সন্ধিয়া 8:30 ভূপেন হাজৰিকাই গুৱাহাটী ৰেডিঅ'ৰ পৰা গানেৰে সেই প্ৰেমৰ প্ৰত্যুত্তৰ দিয়ে। ভূপেন চন্দনাৰ এই নেদেখা প্ৰেমত সাৰ পানী যোগালে তেওঁৰে সহকৰ্মী বিখ্যাত সাহিত্যিক ছৈয়দ আব্দুল মালিক আৰু পদ্ম বৰকটকী ডাঙৰীয়াই। দুটা ৰেডিঅ' ষ্টেচনৰ মাজত গানেৰে দুগৰাকী শিল্পীৰ প্ৰেম, এয়ে যেন জগতত এক অতি আনকমন প্ৰেমৰ গাথা। বৰ ভাল প্ৰস্তাৱ এইটো, সোনকালে মানে বেছি ঠাণ্ডা পৰাৰ আগতে কৰাটো ভাল। মই সকলো এৰেঞ্জ কৰিবলৈ শ্বিলং ৰেডিঅ'লৈ আজিয়ে লিখিম। মাথোঁ তোমালোক তিনিওৱে মিলি ঠিক কৰা যে কোন কোন শিল্পীৰ হতুৱাই গোৱাবা। ছাৰ, অসমীয়া আধুনিক গীতৰ বাবে গুৱাহাটীৰ পৰা ভূপেন আৰু শ্বিলং ৰেডিঅ'ৰ পৰা কি নাম আছিল চন্দনা বৰুৱা। বৰ ভাল হ'ব, তেখেতৰ গান আগতে মই শুনিছোঁ। বাকী খাচী আৰু জয়ন্তীয়া সকলোখিনিকে লৈ শ্বিলং কেন্দ্ৰই নিজে বাছি ল'ব পাৰে। ঠিক আছে, তেনেহ'লে তেনেদৰেই আগবঢ়া যাওক। ঠিক আছে। নমস্কাৰ। ৰাস্তাত আহোঁতে একো অসুবিধা পোৱা নাই নহয়? বিশেষ নাই। নংপুৰ পৰা ছিংগেল ৰোড হোৱা বাবে তাত প্ৰায় দুঘণ্টামান ৰবলগীয়া হ'ল। আপোনাৰ গান মোৰ বৰ প্ৰিয়। আপোনালোকে অসমীয়া গায়িকাগৰাকীক মাতি থৈছে নহয়? ডেটটো পাৰিলে আজিয়ে ৰেকৰ্ড কৰি ৰাখক। হয়, তেখেত মোৰ ৰুমতে বহি আছে, আহক। বলক। আহক। নমস্কাৰ। এয়া চন্দনা। আপোনাৰ গান আমাৰ বৰ প্ৰিয়। আপোনালোক বহকচোন। হয় হয়, বহক। শ্বিলং কেন্দ্ৰৰ আধুনিক গীতৰ অনুষ্ঠানত আমি আপোনাৰ গীত শুনিবলৈ ৰেডিঅ'টো পকাইয়ে থাকোঁ। বাৰু ভূপেন, পলম নকৰি তোমালোক দুয়োজনে ডুৱেটটো ৰিহাৰ্চেল কৰি লোৱা। অঁ, ৰিহাৰ্চেল ৰুমটোতো খালী আছে, কিন্তু তাৰ আগতে কঙৰ হাতেৰে চাহ একাপ খাই লওঁ নেকি? শ্বিলঙৰ চাহৰ আমেজেই বেলেগ। কং, এ কং, আলে আলে আইছা। খুবলে ম যোৱা ভূপেন, ৰিহাৰ্চেলটো কৰি লোৱা। ৰিহাৰ্চেল ৰুমততো আমি যোৱাৰ কোনো প্ৰয়োজন নাই, নে কি কোৱা আব্দুল? নাই নাই, ৰিহাৰ্চেল একাত্মভাৱে কৰা কাম। আমাৰ কি কাম তাত? গান লিখিছা তুমি, সুৰ আৰু কণ্ঠ হৈছে ভূপেনৰ, আৰু লগততো চন্দনা বৰুৱা আছেই। তোমাৰ মোৰ প্ৰয়োজন কেৱল ৰেকৰ্ডিঙৰ সময়তহে। বলক, মই ৰিহাৰ্চেল ৰুমটো দেখুৱাই দিওঁ। বলক। আহক।
আপুনি অলপ সোনকালে আহিব, অনুষ্ঠানটোৰ বিষয়ে আলোচনা কৰিব লাগিব নহয়। এই তেনেকে নকবা, গম পাই যাব। গমটোতো এদিন পাবই, জুইক কি কাগজেৰে ঢাকি ৰাখিব পাৰিনি। প্ৰেমৰ এই আগ্নেয়গিৰি লাভাতকৈও উত্তপ্ত। আহক আহক, এইটো ৰিহাৰ্চেল ৰুম, সম্পূৰ্ণ ছাউণ্ড প্ৰুফ। হয়, আপোনালোকৰ গানটো ৰিহাৰ্চেল সম্পূৰ্ণ হলে মোক ক'ব, মই ৰেকৰ্ডিঙৰ ব্যৱস্থা কৰিম। ধন্যবাদ, মই অফিচতে আছো। শুভেচ্ছা থাকিল। ধন্যবাদ। আপোনাৰ মাতটো বৰ শুৱলা। মোক তুমি বুলিয়ে ক'ব। ঠিক আছে, আপুনি মোৰ গান শুনিছে? মই আপোনাৰ প্ৰত্যেকটো গানেই শুনিছো। মোকো তুমি বুলিয়ে ক'বা, ময়ো শুনিছো তোমাৰ গান, বৰ মিঠা তোমাৰ মাত, মোৰ বৰ প্ৰিয়। তোমাৰ কণ্ঠও বৰ শুৱলা, পুৰু সুলভ। আপুনি ক'ত থাকে, মানে তুমি? গুৱাহাটীৰ ভৰলুমুখত। তুমি? লাবানত থাকো। আচ্ছা, আমি এটা গানটো চাই লওঁ। বাৰু। এই স্কেলটো ঠিক হ'ব নহয় তোমাৰ বাবে? হ'ব। তুমি জ্বলালা হৃদয় প্ৰথম, তুমি জ্বলালা হৃদয় প্ৰথম, মৰমৰে গচি খলিতা, দাদা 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 দিদি। আকাশে ক'লে তোমাৰ মৰম বিশালতকৈও বিশাল, বিশালতকৈও বিশাল, বিশালতকৈও
জানিলাই ধরালোই নতুন সুরর মালিতা আমি তো কাইলৈ গুৱাহাটীলৈ ঘূৰি যাম। কাইলৈ কিয়? আৰু দুদিনমান। আমি আসলে অফিসর গাড়িত তিনজন আইসু আর একেলগে তিনিওজনে ঘুরি যাব লাগিব। আকো কেতিয়া আহিবা? না জানো, কিন্তু সোনকালে আহি। আচ্ছা, তোমালোকর ঘরত ফোন লাইন আছে নহয়? আছে। নম্বরটো দিয়া, মই ফোন কৰো। লোৱা, 2231। মোৰ ঘৰত ফোন নাই, কিন্তু মই অফিচৰ পৰা তোমাক ফোন কৰিম। তোমাৰ অসুবিধাটো নহয়? নহয়, মাথো আনে ধৰিলে কাটি দিবা। কোৱা কিবা? 2 গান মই বৰ ভাল পাওঁ। অকল গানেই নে? কি হল? নাই, পলম হৈছে। ঘৰত গম পালে কথাটো সাংঘাতিক হ'ব। তাতে আকৌ বান্ধৱীজনীও ৰৈ আছে। আকৌ কেতিয়া লগ পাম? নাজানো, গানততো লগ পায়েই থাকিম। অ চন্দনা, আইক লৈ লৈ আহো। মোৰ উত্তৰটো নিদিলা যে। মই যে ঘৰত ফাঁকি দি তোমাক লগ কৰিবলৈ আহিছো, তাতে উত্তৰটো লুকাই আছে। সেৱালীৰ নতুন নিয়ৰে শুভ্ৰ
মই যেন দুমুজাত পৰিছো। কিয়? মই আমেরিকাৰ হার্ভার্ড বা কলম্বিয়া ইউনিভার্সিটিত ডক্টরেট কৰিব যাবলৈ চেষ্টা কৰি আছো, আৰু সেইটোহে মোৰ বাবে আগ কথা। ডক্টরেটহে কৰিবা? দুবছৰৰ কথা, তাইতো নিশ্চয় অপেক্ষা কৰিব। নাজানো, যাযাবৰি জীৱন ভাল পোৱা মানুহ মই, সংসাৰৰ বান্ধোন কিবা নিমিলা অংক যেন লাগিছে। হ'ব দিয়া, ইমান দাৰ্শনিকৰ দৰে কথা নকবা, সময় আছে নহয়। রঙিন বজার পার হই হই খুদা কই ভরি রে দুবরি গোসকি গই হরু হরু ঝিরি ঝিরিয়া নিজরার পারতে মই এটি যা যাবর মই এটি যা যাবর মই এটি যা যাবর মই এটি যা যাবর কিয় জানো হেনে লাগিছে শিলংৰ গধূলিবোৰত যেন মোৰ মনটো এৰি থৈ আহিছো। শিলংৰে গধূলি সপোন চহৰৰ মৰমি শৰতৰ মৰণি সোণালি শিলংৰে গধূলি রঙিন বজার পার হই হই খুদা কই ভরি রে দুবরি গোসকি গই হরু হরু ঝিরি ঝিরিয়া নিজরার পারতে হাহি হাহি তুমিয়ে মই সিদিনা পুরিব যে খুঁজিছিলু পিছলি শিলংৰে গধূলি সপোন চহৰৰ মৰমি শৰতৰ মৰণি সোণালি শিলংৰে গধূলি লাহে লাহে এন্ধাৰ হ'ল দূৰণিৰ খাচী গাঁওখন লাহে লাহে এন্ধাৰ হ'ল দূৰণিৰ খাচী গাঁওখন তুমি আৰু মই মিলি দুয়োতেই হ'লো দুটি মন নিজরা জলধি হই উখকই সরলর বননি দিলে বুড়াই জেনুরি উরি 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 পুরা জোনাকি পড়ুয়াই হাহি হাহি জুকালে আমি হেনুতি পুরা দুটি মিঠা হরতরে খেওয়ালি শিলংৰে গধূলি সপোন চহৰৰ মৰমি শৰতৰ মৰণি সোণালি শিলংৰে গধূলি ডাঙৰ মইনা। অঁ মা। হোৱা নাই? নাই মা, অকণমান কাম আছে, মানে স্কলাৰশ্বিপৰ কাম কৰি আছো। স্কলাৰশ্বিপ মানে বিদেশলৈ যোৱা? অঁ মা, মানে এই প্ৰাৰম্ভিক কামখিনি আগবঢ়াইছো, স্কলাৰশ্বিপ পালেহে যাব পাৰিম। দেউতাৰে গোপীনাথ বৰদলৈলৈ
অনুরোধ করে চিঠি এখন লিখিম বলে কইছে নহয়? অ আগে কিন্তু অফিসিয়াল কামখিনি আগবঢ়াই লব লাগিব। গলেতো কেবা বছৰৰ কাৰণে যাব লাগিব নহয়? অন্তত দুই আঢ়ৈ বছৰ বা বেছিও হ'ব পাৰে। মই ভাৰতীয় বিশ্ববিদ্যালয়ৰ পৰা এম এ পাছ কৰিছোঁ। আমেৰিকাৰ বিশ্ববিদ্যালয়ে সেইটো মান্যতা দিয়ে নে নিদিয়ে মই নাজানো। যদি আকৌ তাত এম এ পাছ কৰিবলগীয়া হয় তেতিয়া হয়তো ডেৰ দুই বছৰ বেছিকৈ থাকিব লাগিব পাৰে। তেতিয়া দেখোন চাৰি বছৰৰ ওপৰত হ'ব। হক মা, মোৰ জীৱনৰ হাবিয়াস বিদেশত মানে আমেরিকা বা ইংল্যান্ডত উচ্চ শিক্ষা লাভ, যিকোনো ত্যাগৰ বিনিময়ত মই কৰিবই লাগিব। ভগৱানে নিশ্চয় মংগল কৰিব। শুই থাকে, এতিয়া ৰাতি বহুত হ'ল। অঁ, কালিলৈ ৰাতিপুৱাই ৰেডিঅ'ৰ ডিউটি আছে। ইমান দূৰলৈ গ'লে ৰেডিঅ' চাকৰিটো কি হ'ব? যদি লিয়েন মানে ডিজিয়ে ছুটি নিদিয়ে তেতিয়াহ'লে চাকৰি বাদ দিব লাগিব। তেতিয়া গোটেই ঘৰৰ পূজাটো দেউতাৰ ওপৰতে পৰিব। সেইটোৱেতো এটা মোৰ চিন্তা মা। অতবোৰ ভাই ভনী, পঢ়া শুনাৰ খৰচ চাওঁ। মই যদি নিজে ঠিক ঠাক হৈ লোৱাৰ পাছত কিবা পাৰ্ট টাইম কাম কৰিব যদি পাৰোঁ, কিছু পইচা মানি অৰ্ডাৰ কৰি পঠিয়াই দিম। ইমানকৈ ভাবিব নালাগে দে, আগে নিজকে বিদেশৰ মাটিত চম্ভালি ল'বি। অঁ, বেনাৰসত পঢ়ি থাকোঁতে অমৰে ট্ৰাক ভাড়ালৈ চলাই 260 টকা নিদিয়া হ'লে সেইবাৰতো মোৰ পৰীক্ষাই দিয়া নহ'লহেঁতেন। তই এইবোৰ ভাবি মন বেয়া নকৰিবি, নিজৰ পথত আগুৱাই যা। গোটেই সমাজখনে তোৰ মুখলৈ চাই ৰৈ আছে। যদিও মই আমেৰিকাৰ দৰে পুঁজিবাদী দেশ এখনত পঢ়িম, ভৱিষ্যতে মোৰ চিন্তা চৰ্চা ধ্যান ধাৰণা হ'ব কিন্তু খাটি খোৱা মানুহৰ বাবে। এই কথা মোক শিকাইছিল জ্যোতি ককাইদেউ আৰু বিষ্টুদাই। জ্যোতি ককাইদেৱে যেতিয়া মোক আকাশলৈ চাবলৈ আৰু আকাশলৈ হাত দুখন মেলি দিবলৈ শিকাইছিল, তেতিয়াই মোক বিষ্টুদাই শিকাইছিল মাটিত খোঁজ থবলৈ। ভাতখাণ্ডেৰ ফটোখনেহে মিউজিক ছেকশ্যনৰ শোভা বঢ়াইছে। ঠিকেই কৈছা। পদ্ম, ফোনটো ধৰা, ৰিং হৈ আছে। নহয়, মোৰটো এই তোমাৰ ফোন যেনে লাগিছে, তুমিয়ে উঠোৱা। তুমি বৰ বিশেষজ্ঞ হে ভূপেন। হেল্ল, অ কি খবৰ? মোৰ ভালেই, তুমি কেনে আছা? নাই নাই, মোৰ ভালেই। মানিলা নহয় এতিয়া? মই ভাবিলো তোমালোক নাই, ইমান দেৰি ফোনটো কোনেও ধৰাই নাই। নাই, আমি আটায়ে আছো। মালিক বোলা, আমি অকণমান বাহিৰতে বহো। মা দেউতা পুলিচ বজাৰলৈ গৈছে, ঘৰত মই অকলে আছো। সেই ভাবিলো তোমাৰ লগতেই কথা পাতো। কিয় নপৰিব চন্দনা, তুমি মোৰ প্ৰথম প্ৰেম। নাজানো ভৱিষ্যতৰ দিনবোৰত আমাৰ বাবে কি ৰৈ আছে, কিন্তু এটা কথাও ঠিক যে তুমিয়ে মোৰ প্ৰেমত পূৰ্ণতা দিছা। হেল্ল' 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 কি হ'ল, নীৰৱ যে? নীৰৱতাই মোৰ উত্তৰ। বাৰু, গান কেনে চলিছে? আজি মোৰ গানৰ ব্ৰডকাষ্ট আছে। আৰু কি জানা? কি? আজিৰ গানটো মই নিজে লিখিছোঁ তোমাৰ বাবে।
বিজ্ঞানৰ মুখুৰাটো কি বাৰু? তুমিয়ে জ্বলালা হৃদয়ত প্ৰথম মৰমৰ হেগচি হলিতা। বাহ, কি সুন্দৰ! তোমাৰ গানৰ উত্তৰটো আজি গধূলিয়ে পাবা। মই বাট চাই ৰম। থবেই, মা দেউতাহঁত আহিছে চাগে। ঠিক আছে। নিয়ম ভঙাৰ নিয়ম বনাব নোৱাৰিনে? তেওঁটো গানতেই। কি গানত? কোন তেওঁ? মই কিন্তু কথাবোৰ বেলেগ দেখিছো দেই। মাজনী, কচোন কি গান, কোন তেওঁ? মই এটি যাযাবৰ। ছাৰ মোক মাতিছিলে। হয়, মাতিছিলোঁ, বহকচোন। কওক ছাৰ। এই টেলিফোনৰ বিলখন দেখিছেনে? নাই দেখা ছাৰ। চাওক, আগতকৈ প্ৰায় 10 গুণ বেছি। ইমানকৈ কথা কোনে পাতে? চাওক, মইতো ওপৰত জবাব দিব লাগিব, ভৱিষ্যতলৈ অলপ খেয়াল ৰাখিব। মই খেয়াল ৰাখিম ছাৰ, আহিছো ছাৰ। বহুতো আৰ্টিষ্টক প্ৰেম কৰা দেখিলোঁ, কিন্তু এনেদৰে দুটা ৰেডিঅ' ষ্টেচনৰ মাজত গানেৰে প্ৰেম কৰা প্ৰথম দেখিলোঁ। দুটা ৰেডিঅ' ষ্টেচনৰ মাজত গানেৰে প্ৰেম কৰা? মই ঠিক কথাষাৰ বুজা নাই ছাৰ। মই কি কৈছোঁ আপুনি ঠিকেই বুজিছে। হয় ছাৰ, ভূপেনক ক'ব প্ৰেম কৰাৰ এয়াই এক ইউনিক পথ। হ'ব ছাৰ। কি হ'ল, বাঘে খেদা মানুহৰ দৰে আহিছা যে? নহয়, ইয়াকে খালৈ খুলি মাছ পলোৱা বুলি কয়। এ ৰবাহে, তোমালোকে ধেমালিখন কৰিছা, কথা গহীন। কথাটোনো কি? প্ৰথম কথা, আমি যে শ্বিলঙলৈ ফোন কৰি থাকোঁ, টেলিফোনৰ বিল হেনো 10 গুণ বেছি আহিছে। 10 গুণ? তাতকৈ ডাঙৰ কথাটো কি জানা? কি? নতুনকৈ অহা ডাইৰেক্টৰ মাছানী চাহাবে কৈছে, বহুত প্ৰেমিক দেখিছোঁ, কিন্তু এটা ষ্টেচনৰ পৰা আনটো ষ্টেচনলৈ গানেৰে প্ৰেম কৰা তেওঁ কেতিয়াও দেখা নাই। কি? অঁ, মই তোমালোকক কৈছোঁ মা, মই এতিয়াই বিয়াত নবহোঁ। বিয়াত নবহি তুমি কি কৰিবা? মই গান ভাল পাওঁ। গান বেয়া পাবলৈতো কোৱা নাই, কিন্তু মই তোমাক বিয়াৰ কথাহে কৈছোঁ। চোৱা মাজনী, এনেকুৱা এটা ভাল ল'ৰা সহজে পোৱাটো টান, কলিকতা কোৰ্টৰ জজ তেওঁ। মই কেনেকৈ বুজাম তোমালোকক মোৰ মনৰ মানুহজন যে জজ চাহাব নহয়, মানুহৰ বাবে গান গোৱা গায়কজনহে। কি হ'ল, একো নকলা যে? মোৰ এতিয়াই বিয়া কৰোৱাৰ মন নাই মা। এতিয়াই বিয়া নহ'লে বুঢ়ী হ'লে কোনে বিয়া কৰিব তোমাক? এনেই কথাতেই কয় নহয়, কুৰি বুলিলে বুঢ়ী। এনেধৰণৰ চিন্তাধাৰাবোৰ সলনি কৰিব পৰা নাযায়নে? চোৱা মাজনী, সমাজক তুমি মই অকলে কেনেকৈ সলনি কৰিম? সমাজ, সংস্কাৰ, এই সকলোবোৰ এটা নিয়মৰ মাজত চলে, আমি মাত্ৰ সেই নিয়মৰ দাসহে। গতিকে এনেকুৱা আলোচনাবোৰ আমাৰ কাৰণে একেবাৰে নিৰৰ্থক। মা, নিয়ম ভঙাৰ নিয়ম বনাব নোৱাৰিনে? তেওঁটো গানতেই।
কি গানত কোন তেওঁ? মই কিন্তু কথাবোৰ বেলেগ দেখিছো দেই। মাজনী কচোন কি গান কোন তেওঁ? অঁ মা, মই তেওঁৰ গান ভাল পাওঁ। তেওঁ মোৰ বাবেই গান গায়। অকল গানেই নহয়, মই মানুহজনকো ভাল পাওঁ। সেইখিনি শুনিবলৈকে মই বাট চাই আছিলোনে? কোন এই গায়ক কোৱা কোৱা মাজনী, কোন এই গায়ক? ইমানখিনিলৈকে কলাই যেতিয়া নামটোও কোৱা। ভূপেন হাজৰিকা গুৱাহাটীৰ অনাতাঁৰ কেন্দ্ৰত চাকৰি কৰে। ভাল গায়ক। ভূপেন হাজৰিকা? মাজনী, আমি যে শুদ্ধ ব্ৰাহ্মণ মানুহ তুমি তেহেঁতো নজনা নহয়। মুঠতে এতিয়া এই বিয়া হ'বই লাগিব। দেউতাৰে শুভ দিন বাৰ চাই থৈছে। অহা সোমবাৰে দৰাঘৰৰ মানুহ আহিব। তুমি মানসিকভাৱে প্ৰস্তুত হোৱা। বাস, এয়াই মোৰ শেষ কথা। মৰমৰ ভূপেন, মৰম লবা বুলি ক'বলৈও যেন আজি সাহস নোহোৱা হৈছে। মই পোনপটীয়াকৈ কথাটো ক'ব খুজিছো। মোৰ মা দেউতাই জোৰ কৰিয়েই কলিকতাৰ কোৰ্টৰ জজ এজনৰ লগত মোৰ বিয়া ঠিক কৰিছে। মই উপায় নাপাই তোমাৰ কথা কোৱাত তেওঁলোক বেছি দৃঢ় হৈ বিয়াৰ দিন বাৰু ঠিক কৰি পেলাইছে। মই এতিয়া কি কৰোঁ বাৰু? তোমাৰ অবিহনে কাৰোৱে ছবি মোৰ মন হৃদয়ত নাই। কথাবোৰ তুমি নিশ্চয় বুজি পাইছা। তুমি কি কৰা তোমাৰ সিদ্ধান্ত মোক সোনকালে জনাবা। মই বাট চাই ৰম। তোমাৰ চন্দনা। কাইলৈ ৰাতিপুৱাই লেনক মাতি ডাকঘৰলৈ পঠিয়াব লাগিব। চন্দনা, চিঠিখন পঢ়ি এনেকুৱা লাগিছে যে ছোৱালীজনী পলাই আহিবলৈও ৰাজি আছে। যদি তেওঁ ৰাজি আছে, আমি পিছ হওঁ আকৌ কিয়? আৰে যা, মিয়া বিবি ৰাজি তো কিয় কৰেগা কাজী? তুমি একো অথন্তৰ কথা কোৱা নাই। কাইলৈ ৰাতিপুৱাই লেনক মাতি ডাকঘৰলৈ পঠিয়াব লাগিব। চন্দনা, ইমান ৰাতিলৈ শোৱা নাই যে, শুই থাকা মাজনী। অঁ মা। মাজনী,
জন্ম, মৃত্যু, বিবাহ এই সকলোবোৰ কপালৰ লিখন। তোমাৰ বিয়াও নিশ্চয় বৰুৱা বোপাৰ লগত তোমাৰ জন্মদিনৰ দিনাই ঠিক কৰি থোৱা হৈছে। ইয়াক সলনি কৰাৰ অধিকাৰ কাৰ আছে? কথাতেই কয় নহয়, বিধিৰ বিধান নাযায় খণ্ডন। এতিয়া তোমাৰ স্বামীয়ে হ'ব তোমাৰ ইহজনমৰ পৰজনমৰ সংগী। ভূপেন, তোমাৰ চিঠি শ্বিলঙৰ পৰা আহিছে। কি হল, মনটো মাৰি পেলালা যে? কি হল, বমুঠা মাৰি বহি আছা যে? চিঠিখন পঢ়ি এনেকুৱা লাগিছে যে ছোৱালীজনী পলাই আহিবলৈও ৰাজি আছে। যদি তেওঁ ৰাজি আছে, আমি পিছ হওঁ আকৌ কিয়? আৰে যা, মিয়া বিবি ৰাজি তো কিয় কৰেগা কাজি? তুমি একো অবান্তৰ কথা কোৱা নাই। তোমালোকে কি কৈছা মই একো বুজা নাই। বুজিবলৈ আৰু কিটো আছে? তুমি তেওঁক বিয়াৰ আগদিনাই পলুৱাই আনিবা। গুৱাহাটীৰ আটাইতকৈ ডাঙৰ হোটেলত হাকিমানি বহুৱাই থ'ম, আৰু আৰু হোটেলৰ কোঠাতে ৰেজিষ্টাৰ বিয়া পাতি দিম তোমালোকৰ। অঁ ভূপেন, প্ৰথম প্ৰেম তোমাৰো চন্দনাৰো, গতিকে পিছ হুহুকি অহাৰ কথাই নাহে। অঁ, ফোন পকোৱা এতিয়া শ্বিলঙলৈ, আৰু আমাৰ সিদ্ধান্তৰ কথা তেওঁক খোলাখুলিকৈ কোৱা, আৰু তেওঁকো মানসিকভাৱে সাজু হ'বলৈ কোৱা। ৰ'বাচোন, ইমান ডাঙৰ সিদ্ধান্ত এটা হুৰমূৰকৈ লোৱা উচিত নহয়। যাৰ লগত চন্দনাৰ মাক বাপেকে বিয়া ঠিক কৰিছে, তেওঁ হ'ল কলিকতা কোৰ্টৰ জজ, আৰু মই হ'লো ৰেডিঅ' প্ৰগ্ৰেম এছিষ্টেণ্ট। মানুহৰ গায়ক হ'বলৈ গৈ আছো। আকাশ হ'ল মোৰ লক্ষ্য। ইমান ভাবিলে কেনেকৈ হ'ব? ৰবা, মই চন্দনাৰ মাকৰ লগত কথা পাতিম। কাটি দিলা যে? বোধহয় চন্দনাৰ মাকে ফোনটো ধৰিব খোজা নাই, সেইকাৰণে বাৰে বাৰে কাটি দি আছে।
মানৱী জলধিত পুৱাতে উঠিলে জনমৰ কোলাহল নিমাতি গধূলি আহিলে কুঁৱলী মৰণৰে মহাকাল মই যাব মই যাব ধৰাৰ দিহিঙে দীপাঙলৰো নিবিচাৰি জাগৰ মই যাব মই যাব মই লুই তৰ পৰা মিচিচিপি হৈ ভলগাৰ ৰূপ চালো অটোৱাৰ পৰা অষ্ট্ৰিয়া হৈ পেৰিছ খাবতী